নমস্কাৰ মোৰ নাম জয়দীপ কলিতা আৰু আপোনালোকে চাইছে EPathshala ইউটিউব চেনেল ভিডিওটোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে অনুগ্ৰহ কৰি আপোনালোকে এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লগতে ভিডিওটো যিমান পাৰে হিমান আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব গতিকে এতিয়া হকচোন আজি আমি মূল ভিডিওটো আৰম্ভ কৰো ফুৰিয়াৰ আন্ডাৰগ্ৰেজুৱেট প্ৰগ্ৰাম বা 5 ইয়াৰ্স ইন্টিগ্ৰেটেড মাস্টাৰ্স প্ৰগ্ৰামৰ ফাৰ্স্ট সেমিস্টাৰ তথা থাৰ্ড সেমিস্টাৰৰ পৰীক্ষাৰ পপত্ৰ কেনেকৈ কৰিব লাগিব এই ভিডিওটোৰ জৰিয়তে মই আপোনালোকক লাইভ দেখাই দিব বিচাৰিছো গতিকে আশা কৰিছো ভিডিওতে আপোনালোকক কিছু পৰিমাণ হলো উপকৃত কৰিব লগতে ভিডিওটো আপোনালোকে লাইক কৰিবলৈ নাপাহৰিব যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব কাৰণ এনেকুৱা ধৰণৰ ইম্পৰ্টেন্ট ভিডিওবিলাক আপোনালোকৰ বাবে মই লৈ আহি থাকো এতিয়া যিসকল ছাত্ৰ-ছাত্ৰী গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত 4 ইয়াৰ আন্ডাৰগ্ৰেজুৱেট প্ৰগ্ৰাম বা 5 ইয়াৰ্স ইন্টিগ্ৰেটেড মাস্টাৰ্স প্ৰগ্ৰামৰ ফাৰ্স্ট সেমিস্টাৰ হক বা থাৰ্ড সেমিস্টাৰ হক অধ্যয়নৰত অৱস্থাত আছে তেওঁলোকে যদি পৰীক্ষাৰ পপত্ৰ পূৰণ কৰে তেতিয়াহলে বৰ্তমান আপোনালোকে ডিসপ্লে যিটো ওয়েবসাইট দেখি আছে এই ওয়েবসাইটটোলৈকে আহিব লাগিব আহি ইয়াত আপোনালোকৰ যিটো এনৰোলমেন্ট নম্বৰ আছে এনৰোলমেন্ট নম্বৰ আৰু ইয়াত আপোনালোকৰ পাছৱৰ্ড দিব লাগিব পাছৱৰ্ড দি লগইনত ক্লিক কৰিব লাগিব এই যেটো ওয়েবসাইট আছে এই ওয়েবসাইটৰ লিংকটো মই ডেসক্ৰিপচন বক্সত আপোনালোকৰ বাবে দি থৈ দিম সেই লিংকত ক্লিক কৰিলে আপোনালোকে ডাইৰেক্ট এই যে ওয়েবসাইট আছে এই ওয়েবসাইটলৈকে ৰিডাইৰেক্ট হ'ব ইয়াত আমি লগইনত ক্লিক কৰিম লগইনত ক্লিক কৰাৰ পিছত আমাৰ আগত এনেকুৱা এটা ইন্টাৰফেস আহিব ইয়াত আমাৰ চাওক এক্সামিনেশন যেটো পোৰ্টেল আছে বা এক্সামিনেশন যেটো ইয়াত ট্যাব আছে এই ট্যাবত আমি কি কৰিম জাস্ট ক্লিক কৰিম যেতিয়া আমি এই যে এক্সামিনেশন ট্যাবত তে আমি এক্সামিনেশনৰ ৰেজিষ্ট্ৰেচনৰ যেটো ট্যাব আছে এই ট্যাবত ক্লিক কৰিম ইয়াত আপোনালোকৰ চাওক ক্লিক হিয়াৰ ফৰ এক্সামিনেশন ফৰ্ম ইয়াত জাস্ট আমি কি কৰিব লাগিব ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত ইয়াত বেসিক যিখিনি ডিটেইলছ আছে এই ডিটেইলছখিনি ইয়াত আপোনালোকৰ আহিব অহাৰ পিছত জাস্ট আপোনালোকে তলত কি কৰিব লাগিব ইয়াত আপোনালোকৰ যেটো সিলেক্ট ইউৰ PWD ইয়াত আমি কি সিলেক্ট কৰিম যদিহে PWD মানে কি যদিহে আপুনি ফিজিক্যালি ডিজেবল হয় তেতিয়াহলে ইয়াত আপোনালোকে এটো সিলেক্ট কৰি যেটো ক্ৰাইটেৰিয়া আপোনালোকৰ কাৰণে প্ৰয়োজন হয় এটো সিলেক্ট কৰিব লাগিব ইয়াত মই নট এপ্লিকেবল দিলো নট এপ্লিকেবল দিয়াৰ পিছত ইয়াত মই কি কৰিব লাগিব সাবমিট বাটনত ক্লিক কৰিব লাগিব এতিয়া চাওক ইয়াত আমাৰ যেসমূহ সাবজেক্ট আছে এই সাবজেক্টসমূহ আমি যেটা কোৰ্স ৰেজিষ্ট্ৰেচন কৰিছিল কোৰ্স ৰেজিষ্ট্ৰেচন কৰাৰ পৰাই ইয়াত আপোনালোকৰ আহি গৈছে পিছত আমি ইয়াত যেটো সাবমিট অপচন আছে সাবমিট অপচনত জাস্ট ক্লিক কৰিম যেতিয়া আমি সাবমিট অপচনত ক্লিক কৰিম তাৰ পিছত আমি কি কৰিব লাগিব ইয়াত আমাৰ যেটো পেমেন্ট আছে এই পেমেন্টটো আমি ইয়াত কৰিব লাগিব পেমেন্টত আমি বিলডেক্স ৰেজৰ পেৰ জৰিয়তে আমি কৰিব পাৰিম ইয়াত আমি বিলডেক্স যেটো অপচন আছে এই অপচনটো ইয়াত সিলেক্ট কৰিম যেতিয়া আমি ইয়াত সিলেক্ট কৰিম সিলেক্ট কৰাৰ পিছত এনেকুৱা ধৰণৰ এটা যে ইন্টাৰফেস আছে সেই ইন্টাৰফেসটো আহিব ইয়াত আমি কিউআৰ কোড যেটো অপচন আছে কিউআৰ কোড অপচন সিলেক্ট কৰিম কিউআৰ কোড অপচন সিলেক্ট কৰাৰ পিছত ইয়াত আমি ফিম UPI যেটো অপচন আছে এই অপচনটো সিলেক্ট কৰিম সিলেক্ট গতিকে এতিয়া মই কি কৰিব লাগিব এই যেটো কিউআৰ কোড আছে কিউআৰ কোডটো মই স্ক্যান কৰিব লাগিব স্ক্যান কৰাৰ পিছত ইয়াৰ যেটো পেমেন্ট হ'ব সেই পেমেন্টটো মই কৰিব লাগিব UPI জৰিয়তে সাবমিট কৰাৰ পিছত ইয়াত আপোনালোকৰ কি হ'ব যেটো অপচন আছে বা এই যেটো পেমেন্ট আছে এই পেমেন্টটো আপোনালোকৰ সাবমিট হৈ যাব ওকে এতিয়াৰ পিছত যেটো আমাৰ ইয়াত প্ৰিন্ট অপচন আছে প্ৰিন্ট অপচনত আমি কি কৰিম ক্লিক কৰাৰ পিছত এই যিখন ফৰ্ম আছে ফৰ্মখন আপোনালোকৰ আহি যাব ওকে ইয়াত চাওক যেটো এমাউন্ট আছে এমাউন্টটো পেইড আছে ইয়াত আপোনালোকৰ ডেটটো আহি গৈছে ইয়াত আইডিটো আহি গৈছে গোটেইখিনি ইয়াত আহি গৈছে ইয়াত মই কি কৰিম ইয়াত মই গোটেইটা পেজে কি কৰিম এতিয়া সেভ কৰি লম এজ এ PDF ফাইল মই এইকেইটা সেভ কৰি লোৱাৰ পিছত এখন আপোনালোকে মহাবিদ্যালয়ত জমা দিব পাৰিব গতিকে এনেকৈ আপোনালোকৰ যি পৰীক্ষাৰ ফৰ্ম আছে ফৰ্মসমূহ ফিলআপ কৰিব লাগিব গতিকে আশা কৰিছো আপোনালোকক এই ভিডিওটো কিছু পৰিমাণ হল উপকৃত কৰিলে ভিডিওটো লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ ইম্পৰ্টেন্ট আপডেটসমূহ পাই থাকিবৰ বাবে গতিকে এই ভিডিওটো মানে আছিল আশা কৰিছো আপোনালোকক এই ভিডিওতে কিছু পৰিমাণ হল উপকৃত কৰিলে যদি ভাবে আপোনালোকক এই ভিডিওতে কিছু পৰিমাণ হল উপকৃত কৰিছে তেতিয়াহলে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিওটো লাইক কৰিব এই ভিডিওটো যিমান পাৰে হিমান শেয়াৰ কৰিব যদি এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই বা EPathshala ইউটিউব চেনেল নতুনকৈ আহিছে তেতিয়াহলে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি লৈ EPathshala পৰিয়ালৰ এজন গুৰুত্বপূৰ্ণ সদস্য লওক উন্নত ভিডিওত পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জয়দীপ কলিতাই এই ভিডিওটোৰ পৰা বিদায় ল'ব বিচাৰিছো ধন্যবাদ জয় আই অসম